কি খবৰ? তো মই আজি এটা ভিডিঅ' লৈ আহিছোঁ। এইবোৰ মূৰত তেল লগাইছোঁ ধুনীয়া কৰি, সেইকাৰণে এনেকুৱা হৈ আছোঁ। গাইজ কি খবৰ, এটা ভিডিঅ' লৈ আহিছোঁ, ভিডিঅ'টো চাই লওক। তাৰমানে মেইন কথাটো আজি আমি খিচিৰি বনাম, সেই খিচিৰি ভিডিঅ'টো দিম। ইয়াতে চাউল দালি পিঁয়াজ চিয়াজ বিলাহী এনেকুৱা মাংস আলু আছে, এইবোৰ দি আমি এতিয়া খিচিৰি বনাম ধুনীয়া কৰি। তেলটো মানে এতিয়া লগোৱা নাই, ৰাতিয়ে লগাইছিলোঁ। এতিয়া ধুনীয়া কৰি আমি খিচিৰি তৈয়াৰীটো কৰিম। এতিয়া খিচিৰিটো বনাওঁ, ভিডিঅ'টো চাই থওক। পিঁয়াজ জলকীয়া ধুনি ভাজিব ধুনীয়া কৰি গেছটিত। তাৰপিছত এইখিনি চব্জিখিনি দিওঁ আৰু। অৱস্থা ধৰিবৰ আছে, ষ্টেল মিষ্টেল কৰি লোৱা নাই আৰু মই ন ধুনীয়া কৰি বনাই আছোঁ। ধুনীয়া কৰি মই এইবিলাক লাৰি দিছোঁ আৰু লাৰিটো মোবাইলটো ৰাখি মাংস অলপ ভাজি ল'লোঁ সৰু কেৰাহী এটাত। তাৰমানে ইয়াতে খিচিৰিটো দি দিম আমি খাবলৈ কাৰণে, বাকী মাংস ভুনা কৰি ল'ম, হৈ যাব। বুজিলেনে গাইজ? কৰি মাংস আৰু খিচিৰি তুলি দিছোঁ, ধুনীয়া কৰি হৈ থাকিব। দি মোৰ খিচিৰি মাংস হ'ল, অলপ পিছত আমি খাম আৰু। সেইকাৰণে খিচিৰিটো আগত বাঢ়ি থৈ দিছে, মাৰ ভোক লাগিছে, মা ওল্টা পোল্টা কৰি খাই আছে তাতে ভৈ ভৈ। আৰু মোৰ মাংসটো নহওঁতে খিচিৰিটো বাঢ়ি দিছে, ভোক লাগি গ'ল। মই কৈছোঁ এতিয়া মই ভাত নাখাওঁ, খিচিৰি নাখাওঁ, ভাত নাখাবলৈ ওল্টা পোল্টা খিচিৰি অলপ নিমখ কম হৈছে। আকৌ মই নিমখটো দিলোঁ মাংসটো। এতিয়া আৰু অলপ ৰাইচ কুকাৰৰ পৰা দেখিছোঁ আৰু অলপ সিজিব লাগে, আৰু অলপ সিজি আছে, তাৰপিছত আমি খাই আছোঁ। যিহেতু এতিয়া অলপ খাওঁ, মাংসটো মানে অলপ ভুনা ভুনা কৰিব লাগিব, কৰা নাই, অলপ ঝোল থাকি গ'ল ন, এইখিনি লৈ পেলাই খাইছোঁ, সেইখিনি ভুনা ভুনা কৰিম। তো এইখিনি খাওঁ। মায়ে খাইছে কেনেকুৱা? মায়ে অকণমানে কিবা এটা থালি লৈ সেইটোত খাই আছে, বেলেগ থালি আছিলে ইমান ইমান ক'ৰবাত ক'ৰবাত নললে, সেই থালিত খাই আছে। মোৰ টোপনিয়ে লাগিছে। কাৰণ মাৰ ভোক লাগিল ন, মাংসটো মানে হৈছে মানে ৰাইচ কুকাৰত বনালো ন, সেইটো কাৰণে অলপ জোল থাকি গ'ল। তো মা মানে মাক মই ভুনা কৰি দিম মাংসখিনি, সেইটো কাৰণে মা এইখিনি অলপমান ভোকতে খালে আৰু মোক অলপমান হঠাতে বাঢ়ি দিলে। মই সেইকাৰণে খাই আছোঁ, সেইখিনি মাংস আৰু অলপ ভুনা কৰি দিম, মাক কৈছোঁ খাই দিবি। এতিয়া খাবলৈ মন যোৱা নাই, তাৰমানে এই অলপ আগতে মই চাহ খালোঁ ন, ভোক লাগিলে আৰু গেছ গেছ হৈ আছে। তো মাৰ ভোক লাগিলে মা খালে মানে, ঘৰত থাকিলে মানে কি খাম কি নাখাম, কি বনাম কি নবনাম এনেকুৱা টাইপৰ লাগি থাকে, মানে ভাল লাগে আৰু, কি খাম কি নাখাম মানে এনেকুৱা টাইপৰ লাগে। খাইছ খিচিৰি খাই মা মই মা মই গৰমত তলতে ফুৰি আছোঁ, মানে বতাহটো এইফালে বেছিকৈ আহে ন, টেবুল ফেন আছে টেবুল, মানে তলতে এতিয়া খিচিৰি খাই ধুনীয়া কৰি ফুৰি আছোঁ। মা খিচিৰি খাই বিন্দাছ ফুৰি আছে আৰু তলত। মোৰ ভিডিঅ'টো যোনে যোনে চাই লাইক ছাবস্ক্রাইব কৰি দিব, তেতিয়া আপোনালোকে ভিডিঅ'কেইটা পাই থাকিব আৰু মোৰো বহুত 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 ভাল লাগিব। আৰু এটা কথা, মোৰ ভিডিঅ'টো যোনে যোনে চাইছে লাইক আৰু ছাবস্ক্রাইব কৰি দিব দেই, বাই। মই ঘৰলৈকে আহিলোঁ আৰু চাম্পাপুৰি কিবা কিবি নাস্তা লৈলোঁ, অকলে ক'ৰবাত বহি পেলাই কিবা এটা খাই মেলি। অ' মা, ইয়াত আৰু তলত আছে চাম্পাপুৰি, চাম্পাপুৰি তলত আছে, খাব নেকি? কৰি চাম্পাপুৰি খাব।